হে দোস্তো, আজি ডিম্পুর নিচিনাকৈ কৈ পালো। নমস্কার বন্ধু সকল, স্বাগতম জনাইছো মোৰ চেনেললৈ। আজি যিহেতু দিনটো যথেষ্ট গরম আছিল, দিনটোৰ মোটৰ ভিতৰতে সোমাই থাকি থাকি যিহেতু যথেষ্ট বৰিঙো লাগিছিলে, সো ভাবিলো আজি অলপ প্রকৃতিৰ মাজলৈ ওলাই যাওঁ। আৰু ইয়াত দেখিবলৈ পাইছে মোৰ কাষত একোখন টি গাৰ্ডেন, এফালে এখন টি গাৰ্ডেন দেখিবলৈ পাইছে আৰু এফালে এখন দেখিবলৈ পাইছে টি গাৰ্ডেন। যিমান দূৰলৈকে আপোনালোকে দেখা পাব সিমান দূৰলৈকে কেৱল মাত্ৰ চাহ বাগান বাগান বাগান। চ' যথেষ্টখিনি ভাল লাগিছে আজি বাগানৰ ভিতৰলৈ আহি। চ' আজি ভাবিলোঁ মই যিহেতু যাওঁৱেই প্ৰকৃতিৰ মাজত কিছু সময় অকণমান নিজকে সজীৱ কৰিবৰ কাৰণে, আৰু ভাবিলোঁ যিহেতু কেমেৰাটোৰ লগত আছে আপোনালোককো মোৰ লগতে আজি বাগানৰ ভিতৰলৈ অলপ লৈ যাওঁ। আৰু বাগানৰ ভিতৰৰ যি সোণোৱালী পৰিৱেশ, যি সেউজীয়া পৰিৱেশ, সেই পৰিৱেশৰ মাজত আপোনালোকৰ সৈতে কিছুমান এটা ইণ্টাৰেষ্টিং বস্তু, ইণ্টাৰেষ্টিং এটা নিউজ, সেই নিউজটো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। বন্ধুসকল, আমি সকলোৱে যিহেতু জানো যে আমাৰ দেশৰ যি ন্যায়পালিকা আছে, সেই ন্যায়পালিকাৰ সকলোতকৈ সৰ্বোচ্চ আসনত আছে আমাৰ দেশৰ যি সুপ্ৰিম কোৰ্ট বা উচ্চতম ন্যায়ালয়। বহু সময়ত বহু ধৰণৰ গুৰুত্বপূৰ্ণ কিছুমান ৰায় প্ৰদান কৰি উচ্চতম ন্যায়ালয় সদায় বিভিন্ন মহলত ৰাষ্ট্ৰীয় পৰ্যায়ত সি চৰ্চিত হৈ আহিছে। আৰু শেহতীয়াকৈ যি অযোধ্যা আৰু ৰাম মন্দিৰ নিৰ্মাণক লৈ যি ভূমি বিবাদ চলি আছিল, সেইটো আজিয়েই নহয়, আজিৰ পৰা 20-25 বছৰ আগৰ পৰা সেইটো চলি আছিল। আৰু সেই বিবাদসমূহ ইমান শেষ কৰি নিষ্পত্তিকৰণ কৰি আমাৰ অসমৰে সুসন্তান ডক্টৰ ৰঞ্জন গগৈ আৰু ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ যি প্ৰাক্তন মুখ্য ন্যায়াধীশ আছিল, তেখেতসকলৰ যি 5-জনীয়া বিচাৰপীঠ কমিটি আছিল, তেওঁলোকে এটা চূড়ান্ত ৰায়দান কৰিছিল, যিটো নেকি আপোনালোক সকলোৱে গম পায়। আৰু এইটো ইতিমধ্যে আজি কিছুদিনৰ আগলৈকে যথেষ্টই চৰ্চিত হৈ আছিল। আৰু সেই ৰায় প্ৰদান কৰাৰ পিছতে ইতিমধ্যে ৰাম মন্দিৰ বনাবৰ কাৰণে সেই ৰাম মন্দিৰৰ যি ভূমি আছে, সেই ভূমিত ভূমি পূজন অনুষ্ঠান ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে, যিটো নেকি আপোনালোকে সকলোৱে টিভি মিডিয়া হওক বা ছ'চিয়েল মিডিয়া আপোনালোকে সেইটো দেখা পাইছে। কিন্তু শেহতীয়াকৈ আজি দুদিনৰ আগত, মানে পৰহিৰ কথা কৈছোঁ, পৰহিৰ উচ্চতম ন্যায়ালয়ে দিয়া এটা ৰায়দানক লৈ সমগ্ৰ দেশতে সামাজিক মাধ্যমকে ধৰি নিউজ ছেটেলাইট চেনেল আৰু বাতৰি কাকত ইত্যাদি সকলোতে চৰ্চা চলিছে। আৰু সেই যোনটো নিউজ হৈছে, সেই যিটো ৰায়দান হৈছে, সেই ৰায়দানটো হৈছে এইটো যিটো আপোনালোকে দেখিবলৈ পাইছে। আৰু উচ্চতম ন্যায়ালয়ে যিটো ৰায়দান কৰিছিল, সেই ৰায়দানটো আপোনালোকে ইতিমধ্যে মোৰ স্ক্ৰীণত ফ্লেছ হোৱা দেখিবলৈ পাইছে। আৰু এই ৰায়দানটো কৰিছিল এজন আমাৰ দেশৰে প্ৰখ্যাত অধিবক্তা প্ৰশান্ত ভূষণ। সেই প্ৰশান্ত ভূষণক সেই উক্ত শাস্তিটো বিহা হৈছিলে। তেখেতক আমাৰ যি দেশৰ যি প্ৰতীকী মুদ্ৰা 1 টকা আছে, সেই 1 টকাৰ প্ৰতীকী মুদ্ৰা তেখেতক জৰিমনা বিহা হৈছে। আৰু উচ্চতম ন্যায়ালয়ে এইটোও কৈছে, যদি তেখেতে 15 ছেপ্টেম্বৰৰ ভিতৰত উক্ত সেই 1 টকাটো জমা নিদিয়ে, তেনেহ'লে তেখেতক 3 মাহৰ সশ্ৰম কাৰাদণ্ড প্ৰদান কৰা হ'ব। আৰু তেখেতক কি দোষত অভিযুক্ত কৰা হৈছিল সেইটোও আপোনালোকক কৈছোঁ। মানে তেওঁ এটা টুইট কৰিছিলে, এটা বিৰূপ মন্তব্যক লৈ তাত তেখেতে এটা টুইট কৰিছিলে। মানে আমাৰ দেশৰ যি বৰ্তমান সময়ত যি মুখ্য ন্যায়াধীশ আছে, সেই মুখ্য ন্যায়াধীশজনাক লৈ আৰু আমাৰ দেশৰ যি প্ৰাক্তন মুখ্য ন্যায়াধীশ আছিল ডক্টৰ ৰঞ্জন গগৈ, সেই ৰঞ্জন গগৈক লৈ পেলাই তেখেতে এটা বিৰূপ মন্তব্য কৰি এটা টুইট কৰিছিলে টুইটাৰত। আৰু সেই টুইটাৰত কৰা মন্তব্যটোক লৈ তেখেতক দোষী সাব্যস্ত কৰিছে উচ্চতম ন্যায়ালয়ে। আৰু সেই দোষী সাব্যস্ত কৰি তেখেতক দেশীয় যি 1 টকা, সেই 1 টকাৰ প্ৰতীকী মুদ্ৰা তেখেতক জৰিমনা বিহিছে। আৰু যদি তেখেতে সেইটো 15 ছেপ্টেম্বৰৰ ভিতৰত আদায় নিদিয়ে, তেনেহ'লে তেখেতক 3 মাহৰ সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰিব। যদিও তেখেতে সেইটোক লৈ আকৌ আপীল কৰিছে যে তেখেতক দিয়া সেই ৰায়দানত তেখেত সন্তুষ্ট নহয়, তেখেতে ইয়াৰ কাৰণে তেখেতে আৰু কিবা বেলেগ প্ৰকাৰে সেইটো উচ্চতম ন্যায়ালয়ত তেখেতে আকৌ পুনৰবাৰৰ কাৰণে আপীল কৰিব। বাৰু সেইবিলাক বাদ দিয়ক, আপোনালোকে ভাবকচোন এইটো এটা কেনেকুৱা ৰায়দান যে 1 টকা এজন মানুহক শাস্তি বিহিছে, আৰু যদি 1 টকাটো আদায় নিদিয়ে তেনেহ'লে তেখেতক 3 মাহৰ সশ্ৰম কাৰাদণ্ড দিব বুলি উচ্চতম ন্যায়ালয়ে সেই শুনানিত তেখেতক শুনাইছে। তেনেহ'লে ভাবক কিমান এটা ইণ্টাৰেষ্টিং ৰায়দান। মোৰ মতে এইটো যি 1 টকাৰ ফাণ্ডা আছে, এই ফাণ্ডাটো হৈছে এনেকুৱা, আজিৰ পৰা হয়তো 30-35-40 বছৰ আগতে এই যি দেশীয় মুদ্ৰা 1 টকা আছিল, সেই 1 টকাটোৰ ভেলু বহুত আছিল কিজানি। যেনে সেই 1 টকাটোৰ ভেলু প্লাছ 3 মাহৰ সশ্ৰম কাৰাদণ্ড, দুয়োটাই প্ৰায় সমকক্ষ এনেকুৱা যেন এটা ভাৱ হয়। মানে কি আছিল, তেতিয়া আছিল আমাৰ যি দেশীয়
যি মুদ্রা ব্যবস্থা আছিল সেইটো আছিল আনা, এক দুই তিনি এনেকৈ চাৰি অনা, ষোল্ল অনা যেতিয়া হৈছিল তেতিয়া সি এক টকা হৈছিল। আৰু আগৰ দিনৰ বুঢ়ালোকে কয় যে তেতিয়া এক টকাৰ ভেলু বহুত আছিল, আনা আছিল। আমি যেতিয়া বজাৰলৈ যাওঁ, দুই তিনিখন মোনা লৈ যাওঁ, এক টকাত আমি পুৰা ঘৰৰ সম্পূৰ্ণ বজাৰ কৰি আনিব পাৰোঁ। ভাবিলোঁ এটা ইণ্টাৰেষ্টিং টপিক, সেইকাৰণে আপোনালোকৰ লগত মই এই টপিকটো শ্বেয়াৰ কৰিলোঁ। আৰু আজি যিহেতু বাহিৰলৈ ওলাই আহিলোঁ প্ৰকৃতিৰ সোণোৱালী পৰিৱেশৰ মাজত, আৰু যিহেতু বহুত গৰম তেনে, সেইকাৰণে মই বাহিৰলৈ ক'তো তেনেকৈ ফুৰিবলৈ যোৱা নাই। চ' আজি ভাবিলোঁ এই টপিকটো শ্বেয়াৰ কৰি আপোনালোকৰ আগত সেইটো ব্লগকে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। যদি ভাল পাইছে তেনেহ'লে ভিডিঅ'টো অনুগ্ৰহ কৰি এটা লাইক কৰিব, যদি আপুনি ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু যদি আপুনি মোৰ চেনেলত নতুন তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে পুনৰ লগ পাম মানে এটা নতুন ব্লগৰ সৈতে। মই কেইদিনমান পিছত যাম আৰু বহুত জেগা ঘূৰিবলৈ আছে। মই বৰ্তমান আছোঁ এতিয়া শদিয়াত, শদিয়া আশে পাশে তিনিচুকীয়াতো বহুত জেগা আছে, মই ঘূৰিম। ঘূৰি আপোনালোককো সেই জেগাবিলাক মই দেখুৱাবৰ কাৰণে মোৰ কেমেৰাৰ সৈতে আপোনালোকক মই লৈ যাম। তেনেহ'লে পুনৰ লগ পাম মানে এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে বাই বাই।